हेलो फ्रेंड्स जुटिरे आखाज चेनेलলৈ মই পুনৰ আপোনালোক সকলোকে আদৰণি জনাইছো। আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছো ভেজ পোলাও ৰেচিপি। আহকচোন চাও কেনেদৰে একেবাৰে কম সময়তে কুকাৰত আপুনি ভেজ পোলাও কেনেদৰে বনাব। আগতেও মই আপোনালোকৰ ওচৰলৈ পোলাও ৰেচিপি লৈ আহিছিলো, কিন্তু আজি মই অকণমান বেলেগ পদ্ধতিৰে কেনেকৈ পোলাও বনাব পাৰি সেইটো দেখাবলৈ গৈ আছো। তেন্তে আহক চাও ইয়াৰ বাবে আমাৰ কি বস্তুৰ প্ৰয়োজন হ'ব। এক গিলাস বাসমতি চাউল লৈছো। মই প্ৰথমতে 10 মিনিট সময় ভালদৰে ধুই চাউলখিনি তিয়াই ৰাখিছিলো, তাৰ পিছত পানীখিনি ইয়াৰ পৰা আঁতৰাই দিছো। ইয়াৰ পিছত লৈছো এটা ডাঙৰ পিয়াজ, দীঘলে দীঘলে সৰু সৰুকৈ কাটি লৈছো। অকণমান গৰম মছলা লৈছো, ইলাইচি দালচেনি লং গুটেখিনি থকা। গাজৰ লৈছো, সৰু সৰুকৈ কাটি লৈছো সৰু গাজৰ এটা। আদা নহৰু পেষ্ট 1 চামুচ লৈছো আৰু ডাঙৰ চামুচেৰে খিচমিচ কাজু অকণমান লৈছো। ঘি লৈছো ডাঙৰ চামুচেৰে 1 চামুচ। মটৰ লৈছো আধা কাপ, কেঁচা মটৰটো লৈছো আৰু নিমখ আপুনি সোৱাদ অনুযায়ী ল'ব। গেছৰ ওপৰত কুকাৰটো গৰম হ'বলৈ দি দিছিলো আৰু গৰম হোৱাৰ পিছত গুটেখিনি ঘি মই তাত দি দিছো। ঘিখিনি অকণমান গৰম হ'ব দিছো। বেছিকৈ ঘিখিনি গৰম হ'বলৈ নিদিব, কাৰণ ঘিটো জ্বলি যোৱাৰ সম্ভাৱনা থাকে। যেতিয়া ঘিটো অকণমান গৰম হৈ পৰিব তেতিয়া ইয়াতে যিখিনি মই গৰম মছলা ৰাখিছিলো গৰম মছলাখিনি দি দিছো। জুইটো কমাই বা মিডিয়াম কৰি ৰাখিব। গৰম মছলাখিনি অকণমান লৰাই দিছো কেইছেকেণ্ডমান। ইয়াৰে পিছত কাটি থোৱা পিয়াজখিনি মই ইয়াতে এড কৰি দিম। পিয়াজখিনি দি দিছো আৰু পিয়াজখিনি মই কিছু সময় আধা মিনিটৰ পৰা 1 মিনিটমান সময় কম জুইত ইয়াক লৰাম। অকণমান পিয়াজৰ কালাৰটো চেঞ্জ হোৱালৈকে এইখিনি ভাজি লম। হৈ গৈছে। এতিয়া ইয়াতে আদা নহৰু যিখিনি পেষ্ট বনাই ৰাখিছিলো সেইখিনি এড কৰি দিছো। আদা নহৰুৰ কেঁচা টেষ্টটো গুচি যোৱাৰ বাবে কেইছেকেণ্ডমান এইখিনি পিয়াজৰ লগত মই মিক্স কৰাই লৰাই দিছো 30 ছেকেণ্ডমানৰ কাৰণে। জুইটো কমাই ৰাখিছো। ইয়াৰে পিছত মই গাজৰ আৰু মটৰখিনি এতিয়া এড কৰি দিম। মটৰখিনিও দি দিছো একেলগতে মিক্স কৰাই ল'ম। মিক্স কৰাই মই এইখিনি কম জুইত 2 মিনিট সময় ফ্ৰাই কৰি ল'ম। অকণমান প্ৰায় 2 মিনিটমান হৈ গৈছে। এতিয়া ইয়াতে তিয়াই ৰখা চাউলখিনি মই এড কৰি দিছো। গুটেখিনি দি দিছো। মিক্স কৰাই দিম চব্জিখিনিৰ লগত। চাউলখিনি ভালদৰে সাৱধানে মিক্স কৰাব। বেছি টাইম চাউলখিনি যদি আপুনি মিক্স কৰাই থাকে তেতিয়াহ'লে চাউলখিনি অকণমান ভাঙি যোৱাৰ সম্ভাৱনা থাকে। অকণমান লৰাই দি পিনে আপুনি ইয়াতে নিমখ দিব পাৰে, কাজু খিচমিচখিনি দি দিব পাৰে। ড্ৰাই ফ্ৰুটখিনি মই দি দিছো, লৰাই দিছো এবাৰ গোটেইখিনি মিক্স কৰাই। এতিয়া ইয়াতে পানীখিনি এড কৰি দিম। মই 1 গিলাস চাউল লৈছিলো। 1 গিলাস চাউলৰ কাৰণে 1 গিলাস পানী আৰু গিলাসটোৰ 4 ভাগৰ 1 ভাগ, মানে অকণমান পানী বেছিকৈ এড কৰিব। যিমানখিনি চাউল ল'ব সেই জোখতে আপুনি তাতকৈ অকণমান পানী বেছিকৈ এড কৰি দিব। তাৰপিছত নিমখখিনি দি দিছো। মিক্স কৰাই দিম নিমখখিনি। ভালদৰে গোটেইখিনি মিক্স কৰাই লোৱাৰ পিছত মই ইয়াৰে কুকাৰৰ ঢাকনিখন বন্ধ কৰি দিম আৰু হাই ফ্লেমত মই 2টা চিটি অহাৰ পিছত গেছটো অফ কৰি দিম। 2টা চিটি আহিবৰ কাৰণে দি দিম। চিটি আহি গৈছে। এতিয়া মই গেছটো অফ কৰাই দিছো। ঠাণ্ডা হোৱাৰ পিছত সাৱধানে ঢাকনিখন খুলি ল'ব আৰু অকণমান সৰু চামুচেৰে তল ওপৰ কৰি দিছো যাতে পোলাওখিনি চাউলখিনি এটা এটা হৈ পৰে। ঠাণ্ডা হোৱাৰ পিছত এনেদৰে মই অকণমান তল ওপৰ কৰি ঠাণ্ডা হ'বৰ কাৰণে এৰি দিম। ঠাণ্ডা হোৱাৰ পিছত সাৰ্ভ কৰাৰ কাৰণে মই প্লেট এখনত পোলাও অকণমান উলিয়াই লৈছো। আপুনি এনেদৰে ঘৰতে একেবাৰে কম সময়তে প্ৰেছাৰ কুকাৰত পোলাও বনাই যিকোনো কাৰীৰ লগত আপুনি পৰিৱেশন কৰিব পাৰে। তেতিয়াহ'লে আশা কৰোঁ আপুনি ৰেচিপিটো নিশ্চয় ট্ৰাই কৰি চাব। কেনেকুৱা পায় মোক জনাব। যদি মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব
আৰু যদি মোৰ চেনেলটো কেতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে নিশ্চয়কৈ সাবস্ক্ৰাইব কৰিব ধন্যবাদ